এয়া আমাৰ যাত্ৰা আৰম্ভ হ'ল আৰু গাড়ীখনত তেল ভৰাই ল'লে আৰু এতিয়া আমাৰ যাত্ৰা আৰম্ভ হ'ব। এমবিআৰ ফেমিলি নতুন বিদ্যালয় সকলোকে স্বাগতম জনাইছোঁ আৰু নতুন বছৰৰ নতুন প্ৰথম দিনটোতে আমি যাবলৈ ওলাইছোঁ আজি পিকনিকলৈ। আৰু লগত আছে এয়া বাবু উপা আৰু এয়া হীৰক আৰু এতিয়া আমি যাম বুলি ভাবিছোঁ হহুৱাত আৰু আধাবাদ পালোঁ। এয়া কৃষ্ণাই যিটো মানে যিটো মাজৰ যিখিনি জংঘল আছিল সেইখিনি মানে পালোঁ আৰু এতিয়া গৈ থাকিম আপোনালোকক দেখুৱাই থাকিম সম্পূৰ্ণ ভিডিঅ'টো চাব আৰু আজি ভিডিঅ'টো সেই আপোনালোকে ধুনীয়া পাব আৰু কি কি এনজয় কৰোঁ আপোনালোকক দেখুৱাই থাকিম। গতিকে ব'লক এতিয়া ফেমিলি পিকনিক আৰু মানুহ এয়া এইকেইজনে আমি চাৰিজনে আৰু যি যি বস্তু ল'বলগীয়া আছিল সকলো গাড়ীৰ পিছপিনে লৈ লৈছোঁ আৰু কি কি লৈছোঁ দেখুৱাই আছোঁ গৈ পেলাই। আৰু ৰাতিপুৱাৰ পৰা ভিডিঅ'টো কৰা নহ'ল আৰু এতিয়া আধা বাট পালোঁ আৰু যি যি এনজয় কৰোঁ চাই থাকিব আৰু আৰু চাকচোন কেনেকুৱা হয় প্লেচ। পিকনিক মানে খুৱাই মেইন গতিকে চকলেটৰে আৰম্ভ হ'ল এয়া প্ৰথম। আৰু এয়া আমি আহি আহি বনবাসী মন্দিৰ পালোঁ আৰু বনবাসী মন্দিৰত নিউ ইয়াৰ বুলি বহুত ভক্তৰ সমাগম হৈছে আৰু আমি পিছে মন্দিৰত নোসোমালোঁ আৰু ইয়াৰ হোটেলৰ পৰা মানে অলপমান মিঠাই কিবা ল'ব গৈছে আৰু সেই হিচাপে অলপমান ভিডিঅ' কৰি দেখুৱালোঁ। আৰু অলপমান আছে নেকি যাবলৈ মানে কিমান দূৰ আছে মই এবাৰ আহিছিলোঁ যদিও ইমান মানে কিমান দূৰ আছে ক'ব পৰা নাই বেছি দূৰ নাই চাগে আধাবাদ আহিলোঁ আৰু আধাবাদ চাগে আছে মানে আমাৰ ষ্টেচন যাবলৈ গতিকে আগলৈ চাই থাকক। আৰু সুন্দৰ পৰিৱেশ বনবাসী এয়া চাৰিওফালে আৰু চাই থাককচোন আগলৈ মিঠাই ল'লে আৰু বোলে কিবা ইছলাম মাছৰ চাটনি ল'লে এনেকুৱা ইছলাম মাছৰ চাটনি যেতিয়া খাম তেতিয়া দেখিম। আৰু এয়া আমি মেইন হাইৰোডৰ পৰা ভাঙি পেলাই ধূপধৰাৰ ভিতৰৰ পিনে হওৱা যোৱা ৰাস্তাটোৰ পিনে সোমাই আহিলোঁ আৰু এয়া এতিয়া গৈ আছোঁ আৰু এতিয়া প্ৰায় অসমেদি মেঘালয়ত প্ৰৱেশ কৰিলোঁহি আমি। আৰু এয়া মন পৰশা প্ৰাকৃতিক সৌন্দৰ্যৰ ভৰপূৰ এটা ৰাস্তাৰ মাজৰে এতিয়া আৰম্ভ হ'ল আমাৰ যাত্ৰা আৰু চাৰিওফালে কেৱল সেউজীয়া সেউজীয়া গছ গছনি আৰু খুবেই এখন পৰিষ্কাৰ গাঁৱৰ মাজৰে এতিয়া আমি যাই আছোঁ। আৰু আমি খাই গৈ আছোঁ কমলা মানে মই কমলা এৰুৱাই এৰুৱাই দি আছোঁ আৰু সেইফালে খাই আছে গতিকে গৈ আছোঁ। আৰু এয়া ৰাস্তাত মানে কিবা হৈ আছে আৰু খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলৰ যিহেতু আজি 1 জানুৱাৰী কিবাকে খানা আছে সোমাই যাম নেকি সোমালে খাব পাৰিলোঁ হয় কিন্তু নোসোমাওঁ দিয়া আমিতো গৈ পেলাই ৰান্ধি পেলাই খাব লাগিব পলম হ'ব ইয়াতে নোসোমাওঁ আমি যাই লওঁ। আৰু খুবেই পৰিষ্কাৰ গাঁওবিলাক আৰু চাৰিওফালে সেউজীয়া সেউজীয়া গছ গছনিৰে ভৰপূৰ আৰু পদপৰ মানে চিধা নহয় একা বেকা আৰু পাহাৰৰ মানে কাষৰে ৰাস্তাবিলাক আছে আৰু ধুনীয়া ধুনীয়া ৰাস্তা আৰু একা বেকা কিন্তু পদপৰ অলপমান ঠেক আৰু তথাপি কিন্তু দেখিবলৈ বহুত বেছি ধুনীয়া আৰু বহুত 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 বেছি ভাল লাগি আছে গৈ গৈ। আৰু সেই পাহাৰখন দেখিছেনে ইয়াৰ পৰা পাহাৰখন দেখিবলৈ ইমান ধুনীয়া লাগিছে আৰু সঁচাকৈ বহুত ধুনীয়া ঠাইখিনি। ইয়াৰ মানে প্ৰতিটো ৰাস্তাই মানে এছ টাইপৰ ৰাস্তা আৰু মানে এটা এছ শেষ হোৱাৰ পিছত আৰু এটা এছ আৰম্ভ হয় আৰু এয়া আমি আহি আহি ৰাস্তাত কি লগ পালোঁ ৱাও চেণ্টাৰ ক্লজ। আহি আহি চেণ্টাৰ ক্লজক লগ পালোঁ আৰু চেণ্টাৰ ক্লজৰ লগত কেইকপিমান ফটো উঠিলোঁ আৰু অলপ আছে মানে হোৱা পাবলৈ। আৰু এয়া চেণ্টাৰ ক্লজ লগ পোৱাৰ অলপ পিছতে আহি এয়া পালোঁহি মানে ইয়াত টিকেট ল'ব লাগিব নহয় এণ্ট্ৰি ফিজ 150 টকা ল'লে ইয়াতে মানে 150 টকা লৈ ল'লে
আৰু এতিয়া এয়া হহুৱাত প্ৰৱেশ কৰিলোঁহি, মানে এণ্ট্ৰি কৰিলোঁ হহুৱা অঞ্চলত। আৰু ইয়াতে চাওকচোন একদম পাহাৰৰ মানে দাঁতিতে ৰাস্তাবিলাক, আৰু চাৰিওফালে সেউজীয়া সেউজীয়া আৰু ধুনীয়া। আৰু ৰাস্তাবোৰ কিন্তু কেঁচা ৰাস্তা, অৱশ্যে বাৰিষা দিনত এইফালে অহা অলপ মুস্কিলে হ'ব। আৰু চাৰিওফালে কলৰ বাগান, কিন্তু কলৰ গছ দেখিছোঁ, কল দেখা নাই। কল দেখিলে পাৰি লৈ যাব পাৰি, লৈ খাব পাৰি লৈ কল, কিন্তু কল দেখা নাই। কেৱল কলৰ গছবিলাকে দেখিছোঁ, বৰ্তমান কলবোৰ ফলা নাই চাগে, মানে কল লগা নাই, দেখিছেনে, গোটেই কল গছ অকল। আৰু এয়া আহি আহি এই দলংখন পালোঁ, আৰু এই দলংখন এৰিয়ে মানে একদম পিকনিক প্লেচটো পাই গ'লোঁ মানে বৰ্তমান। আৰু এতিয়া মানে এই টাৰ্ণিংটো পোৱাৰ পিছতে ইয়াত মানে পিকনিক প্লেচটো পাই গ'লোঁ। আৰু যোৱাকালি যে মই কেকটো বনাইছিলোঁ, এয়া আজি পিকনিকত আনিবৰ কাৰণে বনাইছিলোঁ। আৰু ইয়াতে আহি পেলাই 5 জানুৱাৰী তাৰিখে নিউ ইয়াৰৰ কেকটো কাটিলোঁ, আৰু কেকটো খালোঁ। কেকটো কিন্তু খাবলৈ লৈ ল'লোঁ। আৰু এটা টোপোলা ল'লোঁ 20 টকা, আৰু লৈ লৈছিলোঁ 1 কেজি আদা 30 টকা, কিন্তু আমাৰ সিফালে পায়। কিন্তু আহিছোঁ যেতিয়া ল'লোঁ, আৰু মানে হহুৱা আদাৰ কাৰণে বিখ্যাত, আৰু আদা
পোৱা যায় ইয়াতে, আৰু সেইকাৰণে লৈ ল'লোঁ আদা ইয়াৰ পৰা। এয়া আদা আৰু আমলখি লৈ ল'লোঁ, এতিয়া মানে কেম্পটোলৈ যাম। আৰু এয়া ইয়াতে আহি দেখিলোঁ যে মানে মাংস আধা আধি হৈছে প্ৰায়, আৰু এয়া বনালে মাংসখিনি দেখুৱা নহ'ল। এইটো কি গাহৰি পিকনিকত গাহৰি মেইন, আৰু এতিয়া হ'ল খাহী। আৰু এয়া আমাৰ ৰান্ধনীজন মানে বহুত বেছি ভাল বনায়, মানে হিৰকে বহুত বেছি ভাল ৰান্ধিব জানে। আৰু এইফালে গাহৰি, সেইফালে ছাগলী মাংস হৈ আছে, আৰু এয়া ধুনীয়া, আৰু এয়া কি আছে, আলু আছে, আৰু এয়া গাহৰি মাংস মানে অলপমান থৈ দিছে পুৰি খাবলৈ, আৰু তাৰ মাজতে থৈ দিছে এই জতাজৰ। আৰু এয়া গাহৰি এতিয়া হৈ আছে, মই কিন্তু গাহৰি নাখাওঁ। আৰু এইফালে হৈছে ছাগলী মাংস, ছাগলী মাংস কিন্তু মই বহুত বেছি ভাল পাওঁ দেখাই। আৰু এয়া আমাৰ প্ৰায় খানা ৰেডি হ'লহি, মাংস হৈ গ'ল, এতিয়া কেৱল ভাতটো হ'বলৈ বাকী আছে। আৰু এইখিনি অলপমান চাফা কৰি লওঁ, তাৰপিছত মানে আমি খোৱা যা যোগাৰ কৰি ল'মেই আৰু। আৰু খাই বৈ পেলাই আমি ফুৰিবলৈ যাম। আৰু এয়া মাংস হ'ল ছাগলীৰ মাংস, আগতে অকণমান খালোঁৱেই আমি ভাজা মাংস। আৰু এয়া কেমেৰাটো ঠিক কৰি দিছে ভাইটিয়ে, মানে খোৱা ভিডিঅ'খিনি কৰিবলৈ। আৰু এয়া ভাত ৰেডি। আৰু খোৱা বোৱা শেষ কৰি ঠাইখিনি চাফ চিকুণ কৰি আৰু বস্তুখিনি গোটেই গাড়ীৰ ভিতৰত সোমাই থৈ এতিয়া আমি আহিছোঁ মানে ফুৰিবলৈ। আৰু এতিয়া সময় হৈছে 2 বাজিল, আৰু ইমান সোনকালে আমাৰ খোৱা বোৱা শেষ হ'ল, গতিকে গোটেই এলেকাটো আমি সম্পূৰ্ণ ফুৰিম আৰু কি কি দেখোঁ আপোনালোকক দেখুৱাম। আৰু চাই থাকক আগলৈ ভিডিঅ'টো।